ৰব ৰব, আগতে চিনাকি কৰি দিওঁ। এখে ডাক্তৰ বৰবৰা, মোৰ বন্ধু। আৰু বসন্ত, তই প্ৰশংসা কৰা সেই পেইণ্টিংখনৰ এখেতেই আৰ্টিষ্ট, মিষ্টাৰ ৰঞ্জিত বৰুৱা। আহোঁ, ৰশ্মিক এটা ফোন কৰিব, তেওঁ ভাল পাব। চিয়'ৰ চিয়'ৰ। ৰশ্মি, এখেতৰ ৱাইফ আগতে ছাত্ৰী আছিল, পাছত বৰুৱাই ৰশ্মিকো পেইণ্টিং কৰিলে মা হালধিৰে। আপোনাৰ যে কথা আৰু। আহোঁ, ইয়াকে কয় কপাল, বুজিছ? এওঁলোকৰ প্ৰেম বহুত দিনীয়া। অৱশ্যে ৰশ্মিৰ দেউতাকে মাজতে বাধাৰ সৃষ্টি কৰিছিল আৰু তেতিয়া ৰঞ্জিত বহুত দিন বাহিৰত আছিল। আৰু পাছত ৰশ্মিৰ আকস্মিকতে দেউতাকৰ মৃত্যু হোৱাত একেলগে ৰাজকন্যা আৰু ৰাজ্য লাভ। সেয়েহে হয়তো তেওঁক বৰ সুখী যেন লাগিল, কিন্তু এইটো মানুহৰ বাবে আন কোনোবাই যে দুখ আৰু হুমুনিয়াহৰ মাজত। বসন্ত, মই মণিৰ কথা কৈছো। মণি? কালি ৰাতি আহিলোঁ, মাটি বেচা পইচা পাতি এতিয়াও হোৱা নাই নহয়। অঁ, মই জানিছিলোঁ, মানে আপুনিতো কৈছিল। নাই, মই ৰঞ্জিতক কেতিয়াও লগ পোৱা নাই। কিন্তু মইতো ৰঞ্জিতৰ কথা সুধিবও খোজা নাই। মই জানো আপুনি মোক সঁচা কথাটো ক'ব পৰা নাই, হয়তো ভাবিছে মই বৰ দুখ পাম। কিন্তু মণি, আপুনি যোৱাৰ দিনা তেওঁৰ চিঠিখন আহিছিল। ৰঞ্জিতৰ চিঠি? এটা সাধাৰণ কথাৰ দৰে জনাবলৈ লিখা চিঠি, যে তেওঁ বিয়া হৈ গ'ল, বাধ্যত পৰি হেনো তেওঁ তেনেকুৱা কৰিবলগীয়া হ'ল। মই যেন তেওঁক ক্ষমা কৰি দিওঁ। তুমি? মই তেওঁক ক্ষমা নকৰিলে তেওঁ যেন বৰ দুখ পাব। আপুনি যদি তেওঁক আকৌ লগ পায় ক'ব মই তেওঁক এটা বেয়া সপোনৰ দৰে পাহৰি পেলাইছো। দাদাহঁতক মাতি নাযায়? বলা, মণি, তুমি হয়তো নাজানা যে তোমাৰ দাদাই মোক এটা প্ৰস্তাৱ দিছিল, এতিয়া মই সন্মতি দিব পাৰোঁনে? মই ক'ব নোৱাৰোঁ, কিন্তু মই ইতিমধ্যে সন্মতি দিছোঁ।